আকৌ অগ্নিগর্ভা হৈ উঠিছে মণিপুৰ। হিংসা জৰ্জৰ অশান্ত জৰ্জৰ মণিপুৰত এটাৰ পিছত আনটো হিংসাত্মক ঘটনা, বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে। এটাৰ পিছত আনটো গুলীচালনাৰ ঘটনা সংঘটিত হৈছে, বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। বিগত তিনি মেৰ পৰা আৰম্ভ হোৱা গোষ্ঠীগত সংঘৰ্ষৰ শাম কটাৰ নামেই লোৱা নাই মণিপুৰত। 2024 বৰ্ষৰ পহিলা দিনটোৰ পৰাই কেইবাটাও আক্ৰমণৰ ঘটনা সংঘটিত হৈছে মণিপুৰত। অশান্ত জৰ্জৰ মণিপুৰত পুনৰ সংঘটিত হ'ল গুলীচালনাৰ ঘটনা। অশান্ত জৰ্জৰ মণিপুৰত ধাৰাবাহিক গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। এইবাৰ মৰেৰ সমীপত আই আৰ বি এন আৰু উগ্ৰপন্থীৰ মাজত এইবাৰ গুলীচালনা। এই সংঘৰ্ষত এজন আই আৰ বি এনৰ জোৱান নিহত হৈছে। নিহত জোৱানজনৰ নাম ডব্লিউ সমৰজিৎ। আই আৰ বি এনৰ কেম্পত উগ্ৰপন্থীৰ ভয়ংকৰ গুলীচালনাৰ ঘটনা। প্ৰায় এঘণ্টা সময় ধৰি দুয়োপক্ষৰ মাজত চলিল এই গুলীয়াগুলি। কেমেৰাত বন্দী হ'ল ভয়ংকৰ আক্ৰমণৰ এই দৃশ্য। আই আৰ বি এনৰ কেম্পত এই আক্ৰমণৰ ঘটনা সংঘটিত হ'ল। ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়নৰ কেম্পক এইবাৰ আক্ৰমণৰ লক্ষ্য কৰি ল'লে দুৰ্বৃত্তই সন্ত্ৰাসবাদীয়ে। চলিত বৰ্ষত 2024 চনৰ আৰম্ভণি দিনটোৰ পৰাই এনে বহু আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। নিৰাপত্তাৰক্ষীৰ ওপৰত, সাধাৰণ লোকৰ ওপৰত কেইবাজনো নিৰীহয় প্ৰাণ হেৰুৱাইছে বোমা বিস্ফোৰণত গুলীচালনাৰ ঘটনাত। কিন্তু এতিয়াও এই সন্ত্ৰাস দমন কৰিবলৈ সক্ষম হোৱা নাই মণিপুৰ আৰক্ষী, মণিপুৰ চৰকাৰে, যাৰ বাবে সময়ে সময়ে মণিপুৰ চৰকাৰৰ বিৰুদ্ধে নিৰাপত্তা বিচাৰি ৰাজপথত হাহাকাৰ কৰিছে মণিপুৰৰ সাধাৰণ জনতাই, সাব্যস্ত কৰিছে তাল প্ৰতিবাদ। কিতনা তক ৱেইট কৰ সকতে দেখিয়ে তো মতলব ইতনা লোক মৰ চুকে হে অৰ আজ ভি ষ্টেট ফৰ্চেছ কা এক এক জৱান মৰা হে অৰ বহুত ঘায়ল হৈ চুকে হে তো মত বহুত ইতনা লাইক হব কা হম কব তক দেখ ये बोलते रहेंगे कि ये दो समुदाय की लड़ाई है, दो समुदाय की लड़ाई है, ये मैतई और कुकी की, ये बिल्कुल नहीं है। ये बाहर से आए हुए टेररिस्ट अभी स्टेट फोर्सेस के ऊपर भी ये मतलब डरावने डरावने सोफिस्टिकेटेड वेपन के साथ, जो हम लोगों ने बिल्कुल अपने जिंदगी में नहीं देखा, वो वेपन को यूज करके वो वार कर रहे हैं। 2023 বৰ্ষৰ 3 মেৰ পৰা চলা এই গোষ্ঠীগত সংঘৰ্ষত কেইবাটাও বিক্ষিপ্ত ঘটনাই সমগ্র দেশ তোলপাৰ লগাইছে। দিল্লীৰ ৰাজনীতি উত্তাল হৈছে মণিপুৰৰ এই ঘটনাক কেন্দ্ৰ কৰি। তাৰ মাজতে মণিপুৰৰ পৰাই ৰাহুল গান্ধীয়ে আৰম্ভ কৰিছে ভাৰত জোৰো ন্যায় যাত্ৰা। এই মণিপুৰক লৈ ৰাজনীতি এতিয়াও চলি আছে শাসক বিৰোধীৰ মাজত, আৰু তাৰ মাজতো কিন্তু এই আক্ৰমণৰ ঘটনা অব্যাহত আছে। মণিপুৰত পুনৰ সংঘটিত হ'ল নিৰাপত্তাৰক্ষীৰ ওপৰত আক্ৰমণৰ এই ঘটনা, য'ত নেকি আই আৰ বি এনৰ এজন জোৱানে হেৰুৱালে প্ৰাণ।